আজি আমি গৈছিলোঁ জয়সাগৰ পুখুৰী পাৰৰ সুন্দৰ দৃশ্য উপভোগ কৰিবলৈ লগতে পুখুৰী পাৰত থকা এখন ধুনীয়া ৰেষ্টুৰেণ্টলৈ ৰেষ্টুৰেণ্টখনৰ পৰিৱেশটো ইমানেই ধুনীয়া আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ চাৰিওফালে কেৱল সেউজীয়া এনেকুৱা গৰমৰ দিনত ঠাণ্ডা ঠাণ্ডা বতাহ খাবলৈ কেনেকৈনো নোযোৱাকৈ থাকোঁ নহয়নে আৰু ইয়াত ব'টিং কৰিবও পাৰি আৰু চাওকচোন ইমান ধুনীয়া পুখুৰী পাৰৰ দৃশ্য আৰু আমি কফি অৰ্ডাৰ কৰিলোঁ নান অৰ্ডাৰ কৰিলোঁ বাটাৰ চিকেন অৰ্ডাৰ কৰিলোঁ আৰু মই খুব ব্যস্ত একদম পূৰা ছাৰ্ভ কৰি দিয়াত আৰু ৰেষ্টুৰেণ্টখন চাওকচোন অসমীয়া পৰম্পৰাগত সঁজুলিৰে ইমান ধুনীয়াকৈ সজাই থৈছে আৰু আমি ব'টিং কৰিবৰ কাৰণে টিকেট কৰি ল'লোঁ আৰু এইফালে দাদাই আমাক লাইফ জেকেটটো দিলে আৰু মই খুব ধুনীয়াকৈ লাইফ জেকেটটো পিন্ধি ল'লোঁ যিহেতু পোনপ্ৰথমে ব'টিং কৰিবৰ কাৰণে ওলাইছোঁ গতিকে ঈশ্বৰৰ নাম লৈ লাহেকৈ নাৱৰ ওপৰত উঠি ল'লোঁ আৰু চাওকচোন গোটেই গছজোপাই যেন পুখুৰী পাৰটো চানি ধৰিছে সঁচাই ইমান ধুনীয়া পৰিৱেশ আৰু নাওত আমি খুব এনজয় কৰিলোঁ ৰেষ্টুৰেণ্টখন আছিলে হেৰিটেজ তাৰ পৰা আমি লাহেকৈ ওলাই আহিলোঁ ডেটছ অল ফৰ টু দ্য লাভিং এণ্ড স্মাইলিং বাই বাই